हेलो मैं पल्लवी दिहिंगिया और भिडियो अपना स्वागत जाना देखी से मैं कि आलू फ्राई कर मैं आज अपना मटन रेसिपी एट दिन भिडिओ शेषलैक चाहिए आशा करल फार्ष्टते मैं आलूख फ्राई कर मैं बनाब लैसो प्याज दूटा साइज डांगर डांग कटि लैसो गरम मसला न तुम्हारे रसुन और कि क्या आदा मिक्स कर खुंदि लैसे और जलकिया तीन ने चार एफाल कटि लैसे और ये बिलाही कटि दूटा आज एक्चुअल मोर एक रेसिपी तो बनाब मोर अलग मोर मिस्टर हेल्प कर आलू हवा के आज आम दूटा लग लगे बन कि दिबा दिया आदा रसुन आज कैमेरामेन मैं हूँ दे मोर मिस्टर बना से तार पिछत दिवसे निमक एसामुच तार पद दिसे बिलाही कटा बिलाही कटिशला तीन अच्छा तीन बिलाही कटि दिसे तार दिले कि तेजपात तेजपात तार दिसे गरम मसला न अरे भिडियो माँस दी हुआ ना मैं ग्रेवी तो हम दिया ग्रेवि ग्रेवी रेडी हो गल तार पद मांग दिले लगा गुंध तो बनिया न ढाकन मार दिल तीन देर थोड़ा लगे थबा आधा घंटा अच्छा गेस कमाय दिल मैं हिल निकी ए माखि अलग सिजिसेग तार पे फ्राई कर लड़ाई दूँ पानी लगे ना हाँ इतना पानी दी
10 মিনিট মান উতলাব না 10 মিনিট মান উতলাব মার মটন কারি হৈ গৈছে এতিয়া আমি খাব পাৰো মানে টেস্ট কৰি চাও পাৰো এপিস খাইছো মটন খাওঁ না বনাই হে দিছো তোমাক মাছ মাংস লগত জকে এই বৰমন মৰাজনে তেওঁ মানে মাটি মাটি তেওঁ গাইখন বাহা দিলে সেইটো তেওঁ বাহা দিলে হৈ যাব এপিসে হৈ যাব দুইটাই মিলিজুলি বনাই কিনে ভাত খালোঁ দুপৰীয়া সাঁজটো এওঁ খাই বৈ ওলাই গ'ল মই মানে কি হ'ল ভাতটো খাই কিনে অকণমান বিচনা শুই দিলোঁ সদায় মোৰ নিয়মে যে ভাত খাই কিনে দুপৰীয়া অকণমান বিচনাত বাগৰাটো এতিয়া এপাক ফুৰি আহোগৈ ওচৰতে গাঁৱতে যাওঁ বেছি দূৰত নেযাওঁ তাই লগৰ হৈ আহি থাকে মোক খবৰ ল'বলৈ কিন্তু মই বহুত দিন হ'ল যাব পৰা নাই এই মানে প্ৰায় মানে ধৰক এবছৰ মানে সিহঁতৰ ঘৰলৈ যোৱা নাই আজি ওলাইছোঁ যাবলৈ এয়া পালোহি লগৰজনী ঘৰত ঢুকিছোঁ মানে ইয়াত মই ভিডিঅ' কৰি নেদেখাওঁ কিয়নো চবেই সকলোৱে ভিডিঅ' কৰিলে বেয়া পায় সেইকাৰণে মই ভিডিঅ' কৰি নেদেখাওঁ মই যে পালোহি সেইটোৱে দেখাইছোঁ দেখাই দিম ফুলি চুলি এই ওচৰতে একো নাই আমি ফুৰি মেলি আহি গ'লোঁ আহোঁতে ভিডিঅ' কৰিব পৰা নহ'ল কিয়নো হাতত বেটা আছিলে আৰু গধূলিও হৈ আহিছিলে সেই গতিকে আহি কিনে চিধা কামতহে ধৰিলোঁ কাপোৰ কিছু বাহিৰত আছিলে সেইখিনি চপালোঁ এয়া দেখিছে নহয় কাপোৰ পেলাই থৈছোঁ জপাও নাই আজিলৈ আহিছোঁ বাৰু লাষ্টতনো কি ক'ম লাইক কমেণ্ট শ্বেয়াৰ কৰিব বাকীনো আপোনালোকৰ ওপৰত কথা যদি কোনোবা নতুন ব্যক্তিয়ে চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব আজিলৈ আহিছোঁ বাই অ বেটা তুমি মোক প্লেন টেনলৈ কি কৈছা